ৰাজ্যৰ শ শ দৰিদ্ৰ পৰিয়ালৰ এটাই সপোন আছিলে তেওঁলোকৰ সন্তানে এটা চৰকাৰী নিযুক্তি লাভ কৰক, সেই নিযুক্তি নিকা ভাৱত তেওঁলোকে লাভ কৰক, আৰু তাৰ বাবে যথেষ্ট সংগ্ৰাম কৰিব লগা হৈছে তেওঁলোকৰ পিতৃ মাতৃ। আৰু মই উপস্থিত আছোঁ মৰিগাঁও নগৰৰ মাজমজিয়াতে। জিতুল চন্দ্ৰ নাথ ইতিমধ্যে তৃতীয় বৰ্গৰ যি পৰীক্ষাত তেওঁ ইতিমধ্যে তেওঁ উত্তীৰ্ণ হৈছে, আৰু পিতৃ মহেশ চন্দ্ৰ নাথ তেখেতে মৰিগাঁৱৰ এখন বস্ত্ৰ বিপণীত কাপোৰৰ দোকানত তেখেতে 35 বছৰ ধৰি তেখেতে কাম কৰি আহিছে চেলছমেন হিচাপে। আৰু আজি এটা আচলতে তেওঁলোকে ভাবিব নোৱাৰা এক দিন, তেওঁলোকে তেওঁলোকৰ সন্তানে চৰকাৰী নিযুক্তি লাভ কৰিছে, প্ৰথমে তেওঁ হাতত গামোচা লৈ আছে মাতৃয়ে, আৰু এক বুজাব নোৱাৰা আৱেগ, আৰু সেই আৱেগৰ আচলতে মানে এক যি দৃশ্য, সেই দৃশ্যই আচলতে প্ৰমাণ কৰিছে যে এনেধৰণৰ ভাল খবৰে এক ৰাজ্যৰ কেইবা শতাধিক পৰিয়ালৰ মাজত আজি এক নতুন আশা সঞ্চাৰ কৰিবলৈ সৃষ্টি সক্ষম হৈছে। প্ৰথমে কেনে লাগিছে আজি যিটো? মোৰ নথৈ আনন্দিত লাগিছে। মই এইটো মানে ফাৰ্ষ্ট এটেম্প আছিলে, মানে আজিলৈ কোনো কম্পিটিভ এক্সাম দিয়া নাছিলোঁ, মইতো প্ৰথম এক্সামটোতে এইটো পাছ কৰিছোঁ। মোৰ বহুত ভাল লাগিছে মনটো, আৰু মই আমাৰ মৰমৰ মামাক বহুত ধন্যবাদ দিবলৈ বিচাৰিছোঁ। কোনো একো মানে বাহিৰা পইচা একো নোহোৱাকৈ, অনলি মানে এপ্লাই ফিজটোৱে যি গৈছে, আৰু তাৰ বাহিৰে একো এক টকা খৰচ হোৱা নাই, তেনেকৈ মই চাকৰিটো পাবলৈ সক্ষম হৈছোঁ। তাৰ কাৰণে মই মামাক ধন্যবাদ দিবলৈ বিচাৰিছোঁ। যথেষ্ট কষ্ট কৰিব লগা হৈছিলে যিহেতুকে দেউতাই এখন কাপোৰৰ দোকানত বিগত 35 বছৰ ধৰি কাম কৰি আহিছে। হয়, ময়ো মানে অলপ ডিগ্ৰী পাছ কৰিছোঁ, ময়ো টিউচন কৰি পেলাই মই বিএড কৰি আছোঁ বৰ্তমান। বিএডটো তেনেকৈ পঢ়া খৰচটো উলিয়াই আছোঁ, দেউতাই হ'লে অলপ সহায় কৰি আহিছে, তেনেকৈ মই পঢ়া শুনাৰ খৰচটো উলিয়াইছোঁ। আৰু ভাইটোও বিবেদেগত পঢ়ি আছে, তেওঁ মানে কষ্ট কৰি পঢ়ি আছে। নিশ্চয় আৰু তেওঁ আজি যিটো নিযুক্তি প্ৰক্ৰিয়া দেখা গ'ল, কি আশা নতুন এটা মনত যেনেধৰণে কোৱা হৈছিলে চৰকাৰৰ ফালৰ পৰা, কোৱা হৈছিলে মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিছিলে যে সম্পূৰ্ণ নিকা হ'ব? হয়, এইটো সম্পূৰ্ণভাৱে নিকাভাৱে হৈছে। মই তাৰ এজন উদাহৰণ হয়, মই কোনো একো খৰচ নোহোৱাকৈ হৈছে এইটো মই ক'ব পাৰোঁ, আৰু আগলৈও এনেকৈ হৈ থাকিব বুলি মোৰ আশা আছে, আৰু মামাই এইটো সফল কৰিব। নিশ্চয়। আৰু ইতিমধ্যে যি পৰিয়ালটো, এই পৰিয়ালটোৰ মৰিগাঁও নগৰত সকলোৱে পৰিচিত তেখেত তেওঁলোক, আৰু মাতৃৰ পৰা যদি মই জানিবলৈ চেষ্টা কৰোঁ, আজি এনে এটা মুহূৰ্ত যিটো আপোনাৰ বহুদিনৰ পৰা হয়তো অপেক্ষা কৰি আছিলে, এনে এটা খবৰ আহিব বুলি, চৰকাৰী নিযুক্তি পাব বুলি, কেনে লাগিছে এতিয়া? মই আজি নথৈ আনন্দিত হৈছোঁ, এতিয়া এনেকুৱা সুখী হৈছোঁ মানে চৰকাৰ, মামাক মই বহুত ভাল পাওঁ, মামা মৰিগাঁৱত আহোঁতে তেওঁৰ হাত চুই মই ভৰি চৰণ সেয়া কৰিছোঁ, তেওঁ যে চাকৰিটো দিলে সেইটো কাৰণে মানে মই বহুত আনন্দিত। আমি বহুত দুখীয়া মানুহ, মোৰ মানুহজনে মৰিগাঁও কাপোৰ দোকান এখনত থাকি পেলাই ঘৰখন চলাই আছে, আৰু বিশেষকৈ তেওঁৰ ভৰি এখন বেয়া, আৰু তেওঁ অসুখীয়া, মানে প্ৰেছাৰ, চুগাৰ, হাৰ্টৰ প্ৰব্লেম হ'ল। ময়ো সৰু সুৰা ঘৰতে ইটো সিটো ব্লাউজ এটা চিলাব দিয়ে, তেনেকৈ চিলাই পেলাই মানে ঘৰখন যেনে তেনে ৰাখি আছোঁ আৰু, মানে 2 পইচা কিবা কৰি। আৰু বিশেষকৈ মোৰ ল'ৰা দুটা ইমান বেয়া নহয়, ভালে পঢ়া শুনাত ভাল, সেইটো কাৰণে ভাবিছোঁ ভৱিষ্যতে সিহঁতক কিবা এটা কৰিব পাৰিলে অন্তত দেউতাকে মানে অলপ সফল হৈ যায়। আপোনাৰ মনত এটা বা আশা, বিশ্বাস এটা নিশ্চয় আহি গ'ল যে যিটো চৰকাৰৰ ফালৰ পৰা কোৱা হৈছিলে যে নিকা হ'ব নিযুক্তি, কোনো ধৰণৰ হয়, এইটো সত্য, সঁচা কথা, এইটো সত্য হৈছে, মই ভাল পাইছোঁ। আমি এটকা এটা নিদিয়াকৈ আমাৰ এইটো তেওঁ মানে মোৰ ল'ৰাটো এইটো পাবলৈ সক্ষম হ'লে, যি মানে অনলাইনটোতে যি 2 টকা গৈছে আৰু, তাৰ বাহিৰে 1 টকাও যোৱা নাই, সেইটোৱে বহুত বিশ্বাস মামাৰ ওপৰত। নিশ্চয়। আৰু মুখ্যমন্ত্ৰী, ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰাৰ ধৰণে নিকা নিযুক্তি হোৱা পৰিয়ালে প্ৰকাশ কৰিছে। মহেশদা সকলোৱে পৰিচিত, মৰিগাঁও নগৰৰ এগৰাকী পৰিচিত ব্যক্তি, তেওঁ এই স্থানীয় এখন বস্ত্ৰ বিপণীত তেখেতে 35 বছৰ ধৰি কাম কৰি আহিছে, আৰু কিমান আচলতে যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছে, সংগ্ৰাম কৰিবলগীয়া হৈছে, আৰু 35 বছৰ ধৰি মই মৰিগাঁও এখন দোকানতে কাম কৰি আছোঁ। প্ৰথমতে মই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক নমস্কাৰ জনাওঁ। খুব নিকাভাৱে কামটো হৈছে, আমি কেতিয়াও ভবা নাছিলোঁ যে আমাৰ ঘৰত এখন এটা চৰকাৰী চাকৰি হ'ব, তেনেকুৱা মই ভবা অহা নাছিল, কিন্তু চৰকাৰে সেইটো দেখুৱাই দিলে, তেখেতক ধন্যবাদ জনাইছোঁ। আৰু যিহেতুকে ল'ৰায়ো যথেষ্ট কষ্ট কৰিছিলে, টিউচন নিজেও টিউচন কৰিব লগা হৈছিলে, আপোনাৰ এটাই উপাৰ্জন আছিলে, আজি নতুন আশা আহিছে পৰিয়ালটো এটা, আজি পৰিয়ালত এটা নতুন আশা আহিছে, আজি আনন্দৰ সীমা নাইকিয়া হৈছে, ধৰক খুবেই ভাল লাগিছে আজি।
নিশ্চয় আৰু মহেশ দাৰ দৰে পৰিয়ালৰ সকলোৰে মনত আশাৰ সঞ্চাৰ হৈছে কি ক'ব বিচাৰিব যে নতুন প্ৰজন্ম এটা নতুন দিগন্তৰ দিশে আগুৱাই গৈছে কিন্তু হয় মই নতুন উঠিয়া ল'ৰা ছোৱালীখিনিখিনি ক'ব বিচাৰিছোঁ ভালকৈ পঢ়া শুনা কৰিলে ইয়াৰ চাকৰিটো পোৱা সম্ভৱ আজিকালি এটা সময় আছিল যে চৰকাৰী চাকৰি কেৱল ধনৰ লেনদেন বা কোনো প্ৰভাৱশালী ব্যক্তিৰ সমৰ্থন থাকিলেহে তেওঁলোকে চাকৰি লাভ কৰাটো সম্ভৱ হৈছিলে আজি সময় পৰিৱৰ্তন হৈছে বুলি আপোনালোকৰ বিশ্বাস নিশ্চয় পৰিৱৰ্তন হৈছে এতিয়া বাহিৰা চিন্তাকো কৰিব নালাগে মাথো পঢ়াত ভালকৈ মনোযোগ দিব লাগে ভালকৈ বস্তুখিনি আয়ত্ব কৰিলে পৰীক্ষাত বহিব লাগে নিশ্চয় সফলতা লাভ কৰিব নিশ্চয় এয়াই আচলতে নতুন অসমৰ নতুন প্ৰজন্মৰ নতুন উৎসাহ নতুন আশা যে কেৱল নিজৰ মনত অধ্যৱসায় আৰু চেষ্টা কৰি থাকিলেই আচলতে সফলতাৰ শিখৰ চুমিবলৈ সক্ষম হ'ব প্ৰতিজন নতুন প্ৰজন্মৰ